নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই ওলালোঁ এঠাইলৈ যাবলৈ। তাকে অকণমান আপোনালোককো লগত লৈ যাওঁ বুলি ভাবিলোঁ। আজি আহিছে দাদাবৌ। দাদাবৌয়ে বোলে স্কুটি ল'ব, সেইকাৰণে শিৱসাগৰ হুণ্ডাই ডিলাৰলৈ যাবলৈ লৈছোঁ। কিনো স্কুটি লয় বৌ কাৰণে? আজি বৌয়ে যিহেতুৱে নতুন স্কুটি ল'ব আমাৰ, সেইকাৰণে বোলকচোন যাওঁ আমাৰ বৌয়েনো কি স্কুটি লয় তাকে চাওঁগৈ। আপোনালোককো লগত লৈ যাওঁ। এয়া হুণ্ডা ডিলাৰ পালোহি। হুণ্ডা ডিলাৰৰ ভিতৰলৈ যাওঁ। দাদাবৌ আহিলে নে নাই? আহিলে যদি ভিতৰতে চাগে বহিছে চাগে। মই এতিয়াহে আহি পাইছোঁহি, মোৰ অহাৰ অলপ দেৰি হ'ল। দেৰি হোৱা কাৰণেহে মই এতিয়া আহিছোঁ। বাহিৰত গৰমো আৰু মানুহৰো ভিৰ লাগিছে, যিহেতুৱে বিশ্বকৰ্মা পূজা পাইছেহি। স্কুটি কিনাত সকলোৱে ব্যস্ত হৈ গৈছে। স্কুটিয়ে নহয় আৰু বাইকো কিনিছে। বাইক গাড়ী এখন লোৱা সকলোৰে সপোন থাকে যে গাড়ী এখন ল'ম বিশ্বকৰ্মাৰ আগে আগে। বাইক চক, নতুন নতুন বাইক আহিছে, এইবিলাক নতুন ডিজাইনৰ বাইক। বাইকবিলাকৰ নাম বাৰু বেছিকৈ নাজানো, কিন্তু স্কুটিবিলাকৰে নামবিলাক অলপমান জানো। স্কুটিও সকলোবোৰ নতুনেই দেখিছোঁ, ইমান ধুনীয়া দেখিবলৈ। বহুতকেইখন স্কুটি দেখিলোঁ, কিন্তু মোৰ দুখনহে স্কুটি পচন্দ হ'ল। পচন্দ মানে বহুত বেছি বেছি পচন্দ হ'ল। এয়া দাদাহঁত, ডিলাৰৰে দাদাহঁত, সকলোকে চিনি পাওঁ যিহেতু। এইখনহে স্কুটি আমাৰ দাদাই পচন্দ কৰিছে, বৌয়েও পচন্দ কৰিছে। স্কুটি বোলে ল'ব এইখন স্কুটি, ৰঙা কালাৰ আৰু ক'লা কালাৰটো। মোৰো বহুত বেছি পচন্দ হ'ল এইখন স্কুটিৰে। এইখন এখন নীলা, কিন্তু ৰঙাখন বেছি পচন্দ। কাগজ পত্ৰ কৰি আছোঁ এয়া বৌ আৰু মই, তাতে টিকলিজনী লৈ আহিছে। বেছি গৰম পৰিছে, গৰম পৰাৰ কাৰণেও দিগদাৰি হৈছে সৰু ল'ৰা ছোৱালী যিহেতু লৈ আহিছে বৌয়ে। কাগজ পত্ৰখিনি ৰেডি হ'ল আৰু। কাগজ পত্ৰ কৰোঁতে কিন্তু বহুত সময় লয়, বহুত সময় লাগিলে। আজি ৰাতিপুৱা 9 বজাৰ পৰা আমি 3টালৈকে আছোঁ। এয়া গাড়ীখন এতিয়াহে চঞ্জাই দিছে, চাবি লৈ ফটো মাৰিলে। এয়া স্কুটি আমাৰ ওলাই গ'ল। এয়া আমাৰ দাদা স্কুটি একেবাৰে বাহিৰলৈ ওলাই গ'ল আৰু। এতিয়া ঘৰ পাবগৈ স্কুটি গৈ।